ধলপুৰ আৰক্ষীয়ে পুনৰবাৰ আৰক্ষীৰ পোচাকত কালিবা খান্দিছে। অসম আৰক্ষীৰ খাকীৰ পোচাকত পুনৰ কলা দাগ খান্দিছে ধলপুৰ আৰক্ষীয়ে। ধলপুৰ আৰক্ষী চকীৰ ASI নীলকান্ত সোণোৱাল নামৰ আৰক্ষীজনে এইবাৰ এই কাৰ্যৰ সংঘটিত কৰিছে। উৎকোচ লোৱাৰ দৃশ্য বন্দী কৰিলে ভুক্তভোগী বিমান শইকীয়া নামৰ যুৱক এজনে। উচ্চ ন্যায়ালয়ৰ নথি পত্ৰ পৰীক্ষাৰ নামত কৰিছিল ধন দাবী আৰু ঘোষ নিদিয়াৰ বাবেই 5 মাহে কাম কৰি দিয়া নাছিল যুৱকজনক। বাৰে বাৰে ধন দিয়াৰ পাছতো তাঁতবাতি কৰি ভাগৰি পৰি অৱশেষত উৎকোচ লোৱাৰ দৃশ্য বন্দী কৰিলে নিজৰ মোবাইল ফোনত। আৰু সেই দৃশ্যাংশ ইতিমধ্যে আমাৰ নিউজ টাইম অসমৰ হাতত আহি পৰিছে, আমি দেখুৱাই আছো সেই দৃশ্যাংশ। আৰু এক গুৰুত্বপূৰ্ণ খবৰ, অসম আৰক্ষীৰ গাত যেন তে কেনা লাগিছে আৰু এটাৰ পাছত এটাকৈ ভয়ংকৰ কেলেংকাৰীয়ে কপাইছে এতিয়া আৰক্ষীক। আৰু আৰক্ষীৰ যেন তে খাকী পোচাকৰ কোলাদাগ তেওঁ নাটৰ পথত, কিয়নো পুনৰবাৰ অসম আৰক্ষীৰ খাকী পোচাকত কোলাদাগ লাগিছে। কোলাদাগ খান্দিছে এইবাৰ ধলপুৰ আৰক্ষীয়ে। ধলপুৰ আৰক্ষী চকীৰ ASI নীলকান্ত সোণোৱাল নামৰ আৰক্ষীজনে এই কাৰ্য সংঘটিত কৰিছে। উৎকোচ লোৱাৰ দৃশ্য নিউজ টাইম অসমৰ দৰ্শকসকলে টিভি স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। আৰু এনেদৰে উৎকোচ লোৱাৰ দৃশ্য বন্দী কৰি ৰাখিছিল ভুক্তভোগী বিমান শইকীয়া নামৰ এজন যুৱকে। উল্লেখ্য যে উচ্চ ন্যায়ালয়ৰ নথি পত্ৰ পৰীক্ষাৰ নামত তেওঁ ধন দাবী কৰিছিল আৰু ঘোষ নিদিয়াৰ বাবেই 5 মাহে কাম কৰি দিয়া নাছিল যুৱকজনক। আৰু বাৰে বাৰে ধন দিয়াৰ পাছতো তাঁতবাতি কৰি ভাগৰি পৰি অৱশেষত উৎকোচ লোৱাৰ দৃশ্য বন্দী কৰিলে নিজৰ মোবাইল ফোনত। ৰাতি লগত কোৱাটো কৰিছে নেকি? মই থাকে যাম, মই আপোনাক আহিহে লগ কৰিম। আপুনি কিবা এটা মিলাব, মই কিবা দিম, আগতে সেয়া দিছিল ছাৰ। ইয়াৰ কপি দিয়া আছিলে নহয় মই আপোনাক, আপুনি দোকান হেৰি ক'ত কৰিছে নে চাই লওক। কেইবাটাও যাওক, 3টামান দিলোঁ কপি, 28 মিনিট আছে নে এদিনৰ আগতে চাওঁ। অনলাইন হৈ যায় ন এইবিলাক হেৰিবিলাক নাম চামবিলাক লিষ্ট কালিয়ে ওলাব, এনেই কালিলৈ তাৰিখৰ লিষ্টটো ওলাই গ'ল। মই চাইছিলোঁ নেটত, চাব পাৰি যে এই নম্বৰটো মাৰিলে চাব পাৰি যে কাইলৈ 25 তাৰিখ মোৰ 28 নম্বৰত আছে, কিবা বিয়াহীত আছিলে 16 নম্বৰ আগতে চব চাই অনলাইন হয় ন, গোটেইখিনি অনলাইনেই হয় চিষ্টেম। মই কাইলৈ যদি হৈ যায় পৰহিলৈতো আহি পাম, আৰু কিবা দিম আপোনাক এইটো ক'তো এতিয়া পইচাই নাই কিবা হাতত। আগতে তাত এখন মিলাইছিলোঁ, মই এখন দিওঁহি আপোনাক, আপোনাক দেখোন দিওঁ, এনে দিয়াকৈ আছোঁ মানে, মোৰ পইচা পাতি নাই এতিয়া। আকৌ গুলিলালে কাকো পৰা ল'বহে লাগিব আৰু। মই আপোনাকো কি লাগে দিম, এতিয়া মই গৈ থাকোঁ নে কি চাওক, গৈ থাকোঁ আৰু কাম নাই নহয় ন।